নমস্কাৰ জিআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি MGNREGA যিখন এক্ট হয় সেই এক্টখনৰ লগত জড়িত বিভিন্ন প্ৰশ্ন আলোচনা কৰিবলৈ লৈছোঁ। বিশেষকৈ MGNREGA এক্টখন কেতিয়া গ্ৰহণ কৰা হৈছিলে বা MGNREGAৰ আণ্ডাৰত যি জব কাৰ্ড দিয়া হয় সেই জব কাৰ্ড কেই প্ৰকাৰৰ হয় বা জব কাৰ্ডৰ দ্বাৰা আমি কি কি সুবিধা লাভ কৰিব পাৰোঁ, কেনেকুৱা ধৰণৰ কাম MGNREGAৰ আণ্ডাৰত কৰা হয় সেই বিষয়ে আজি ভিডিঅ'টোত আমি আলোচনা কৰিবলৈ লৈছোঁ। বিশেষকৈ আপোনালোকে যদি যিকোনো ধৰণৰ পৰীক্ষাৰ বাবে প্ৰস্তুতি চলাই আছে বা MGNREGAৰ আণ্ডাৰত যদি কিবা কাম পাইছে, যেনেকৈ ছুপাৰভাইজাৰৰ দৰে পদৰ বাবে যদি আবেদন কৰিছে, তেতিয়াহ'লে এই প্ৰশ্নবোৰ মৌখিক সাক্ষাৎকাৰেই হওক বা ৰিটুনতেই হওক আপোনালোকৰ বাবে বহুত প্ৰয়োজনীয় হয়। এতিয়া প্ৰথম প্ৰশ্নটো হ'ল, হোৱাট ইজ এন NREGA জব কাৰ্ড? NREGA জব কাৰ্ড কি? NREGA job cards are cards that provide 100 days of employment to people belonging from rural area. অৰ্থাৎ যিসকল গ্ৰাম্য অঞ্চলত বসবাস কৰে সেইসকলৰ বাবে 100 দিনৰ কৰ্মসংস্থাপনৰ নিশ্চিতি দিয়া কাৰ্ডখনেই হ'ল জব কাৰ্ড। নেক্সট কুৱেশ্যনটো হ'ল, হু কেন এপ্লাই ফৰ NREGA জব কাৰ্ড? কোনে এই কাৰ্ডখনৰ বাবে এপ্লাই কৰিব পাৰে? ৱৰ্কাৰ্ছ ফ্ৰম ৰুৰেল এৰিয়াজ কেন এপ্লাই ফৰ NREGA জব কাৰ্ড। অৰ্থাৎ যিসকল গ্ৰাম্য অঞ্চলৰ শ্ৰমিক তেখেতসকলে এই জব কাৰ্ডৰ বাবে আবেদন কৰিব পাৰে। নেক্সট কুৱেশ্যনটো হ'ল, হোৱাট ইজ দ্য জব কাৰ্ড? জব কাৰ্ড কি? এ জব কাৰ্ড ইজ এ কাৰ্ড হুৱেৰ অল দ্য ডিটেইলছ ৰিগাৰ্ডিং ইয়'ৰ ৱৰ্ক উইল বি প্ৰভাইডেড। জব কাৰ্ড হ'ল এনেকুৱা এটা কাৰ্ড যিটো কাৰ্ডৰ জৰিয়তে আপোনাৰ কামৰ সকলো ধৰণৰ বিৱৰণ তাত থাকিব। নেক্সট হ'ল, হোৱাট আৰ দ্য ডিফাৰেণ্ট টাইপছ অফ জব কাৰ্ড? বিভিন্ন প্ৰকাৰৰ জব কাৰ্ডবোৰ কি কি? প্ৰথম চাওক, দেয়াৰ আৰ 4 টাইপছ অফ জব কাৰ্ড, অৰ্থাৎ 4 প্ৰকাৰৰ জব কাৰ্ড আছে। প্ৰথম আহিলে কম্বাইন টাইম এণ্ড জব কাৰ্ডছ, সেইখন এখন। নেক্সট আহিলে চিম্পুল জব কাৰ্ড। নেক্সট আহিলে জব কাৰ্ড ইছ্যুড ফৰ ইচ জব। নেক্সট হ'ল পিচ ৱৰ্ক কাৰ্ড। গতিকে এই কাৰ্ডকেইখনৰ ভিতৰত আপোনালোকৰ কোনখন কাৰ্ড আছে জনাবচোন। নেক্সট কুৱেশ্যনটো হ'ল, হোৱাট ইজ দ্য ডিফাৰেঞ্চ বিটুইন NREGA এণ্ড MGNREGA? NREGA আৰু MGNREGAৰ ডিফাৰেঞ্চ কি, মানে পাৰ্থক্য কি? আনচাৰটো হ'ল, দেয়াৰ ইজ ন' ডিফাৰেঞ্চ বিটুইন দ্য টু, বোথ NREGA এণ্ড MGNREGA আৰ দ্য ছেইম। অৰ্থাৎ NREGA আৰু MGNREGA এই দুয়োটাৰ নামৰ মাজত কোনো ধৰণৰ পাৰ্থক্য নাই, যিহেতু একেখন আইনেই হয়। নেক্সট কুৱেশ্যনটো হ'ল, হোৱাট ইজ দ্য ফুল ফৰ্ম অফ MGNREGA? MGNREGA ষ্টেণ্ডছ ফৰ মহাত্মা গান্ধী নেশ্যনেল ৰুৰেল এমপ্লয়মেণ্ট গেৰাণ্টি এক্ট। অৰ্থাৎ MGNREGA হ'ল মহাত্মা গান্ধী ৰাষ্ট্ৰীয় গ্ৰাম্য নিয়োগ নিশ্চিত আইন। নেক্সট কুৱেশ্যনটো হ'ল, হোৱাট ইজ দ্য মিনিং অফ MGNREGA? MGNREGAৰ অৰ্থটো কি? নেশ্যনেল ৰুৰেল এমপ্লয়মেণ্ট গেৰাণ্টি এক্ট 2025 অৰ অলছ' ন'ন এজ দ্য মহাত্মা গান্ধী নেশ্যনেল ৰুৰেল এমপ্লয়মেণ্ট গেৰাণ্টি এক্ট, অৰ্থাৎ MGNREGA ইজ ইণ্ডিয়ান লেবাৰ ল'। এইখন হ'ল এখন কি হৈছে ভাৰতৰ শ্ৰমিক আইন। এণ্ড ছ'চিয়েল ছিকিউৰিটি মেজাৰ ৰাইট টু ৱৰ্ক, এইখন হৈছে আৰু সামাজিক নিৰাপত্তা পৰিমাপ কৰা ৰাইট টু ৱৰ্ক, মানে কামৰ অধিকাৰৰ সম্পৰ্কে পৰিমাপ কৰা এখন আইন হয়। নেক্সট আহিলে, হুৱেন ৱাজ দ্য NREGA এক্ট পাছড? NREGA এক্টখন কেতিয়া পাছ কৰা হৈছিলে? NREGA এক্টখন পাছ কৰা হৈছিলে 2 ফেব্ৰুৱাৰী, অৰ্থাৎ 2 ফেব্ৰুৱাৰী 2006। নেক্সট কুৱেশ্যনটো হ'ল, হোৱাট আৰ দ্য মিনিমাম ডেইজ ফৰ গেৰাণ্টিড ৱেজ এমপ্লয়মেণ্ট ইন MGNREGA? এতিয়া MGNREGAৰ আণ্ডাৰত কিমান দিনৰ মজুৰি নিশ্চিতি প্ৰদান কৰা হৈছে? MGNREGA এমপ্লয়িজ এ মিনিমাম অফ 100 ডেইজ ইন এ ফাইনেন্সিয়েল ইয়েৰ, অৰ্থাৎ এটা বিত্তীয় বৰ্ষত 100 দিনৰ কি হৈছে কামৰ নিশ্চিতি প্ৰদান কৰা হৈছে। নেক্সট কুৱেশ্যনটো হ'ল, হোৱাট পাৰ্চেণ্টেজ অফ শ্বেয়াৰ হেজ টু বি গিভেন বাই দ্য ষ্টেট গভৰ্ণমেণ্ট আণ্ডাৰ দ্য MGNREGA স্কিম? MGNREGA স্কিমৰ অধীনত ৰাজ্য চৰকাৰৰ কিমান অংশ আছে? অৰ্থাৎ এই আইনখনৰ বাবে ৰাজ্য চৰকাৰৰ শ্বেয়াৰ কিমান? এতিয়া আইনখনৰ বাবে ৰাজ্য চৰকাৰৰ শ্বেয়াৰ হ'ল 10%। নেক্সট আহিলে, কেন্দ্ৰীয় চৰকাৰৰ শ্বেয়াৰ হ'ল 90%। আপোনালোকে চাব, আৰু এই সকলোতকৈ গুৰুত্বপূৰ্ণ কথা, যদি 100 দিনৰ কি হয় নিযুক্তি দিব নোৱাৰে তেতিয়াহ'লে এই 100 দিনৰ বাবে এটা ভাত্তা দিয়া প্ৰয়োজন। যিসকলৰ জব কাৰ্ড থাকে, জব কাৰ্ড হোল্ডাৰসকলক ভাত্তা দিব লাগে।
নেক্সট কুৱেশ্যনটো হ'ল হোৱাট ইজ দ্য চেলাৰী পেইড ইন MGNREGA 2019 2019ত MGNREGAৰ চেলাৰী আছিলে 211 এপ্ৰক্সিমেটলি অৰ্থাৎ প্ৰায় 211 টকা আৰু বৰ্তমান অৱস্থাত 229 টকা হৈছে এইখিনিতে এটা কথা আপোনালোকে জানি ল'ব যে ষ্টেট ৱাইজ কি হয় MGNREGA আণ্ডাৰত কাম কৰা যিসকল শ্ৰমিক তেওঁলোকে বেলেগ বেলেগ ধৰণে মজুৰি পায় নেক্সট কুৱেশ্যনটো আহিলে হোৱাট আৰ দ্য এক্টিভিটিজ কভাৰ্ড আণ্ডাৰ MGNREGA MGNREGAৰ আণ্ডাৰত কেনেকুৱা ধৰণৰ কাৰ্য সামৰি লোৱা হয় এতিয়া দ্য এক্টিভিটিজ কভাৰ্ড আণ্ডাৰ MGNREGA আৰ ইৰিগেশ্যন এণ্ড ফ্লাড মেনেজমেণ্ট সেইটো মন কৰিব নেক্সট আহিলে ফিচাৰিজ এণ্ড ৱৰ্ক ইন কোষ্টেল এৰিয়াজ নেক্সট হ'ল ৱাটাৰ ষ্টেট এগ্ৰিকালচাৰ এণ্ড লিভষ্টক ৰিলেটেড ৱৰ্কছ ৰুৰেল ড্ৰিংকিং ৱাটাৰ এণ্ড চেনিটেশ্যন ৱৰ্কছ এইখিনিয়ে বিশেষকৈ MGNREGAৰ আণ্ডাৰত কৰা হয় নেক্সট কুৱেশ্যনটো চাওক ইজ দেয়াৰ এনি ৰিজাৰ্ভেশ্যন ফৰ ওমেন আণ্ডাৰ MGNREGA স্কিম MGNREGAৰ স্কিমৰ আণ্ডাৰত মহিলাসকলৰ বাবে কিবা সংৰক্ষণ আছে নেকি আনচাৰ হ'ল য়েছ women have 1/3 of the seats reserved under the MGNREGA scheme MGNREGA স্কিমৰ আণ্ডাৰত মহিলাসকলৰ বাবে 1/3 ৰিজাৰ্ভেশ্যন আছে অৰ্থাৎ 33% ৰিজাৰ্ভেশ্যন আছে মহিলাসকলৰ বাবে নেক্সট কুৱেশ্যন হ'ল ইন হুইচ প্লেন MGNREGA ৱাজ ইনিচিয়েটেড ইন ইণ্ডিয়াত কেতিয়া MGNREGAক ইনিচিয়েট কৰা হৈছিলে MGNREGA was initiated under the National Rural Employment Guarantee Act on 2nd February 2006. Next হ'ল when was NREGA renamed? NREGA নামটো কেতিয়া MGNREGA কৰা হৈছিলে? NREGA was renamed to MGNREGA in 2009. Next question to হ'ল who proposed NREGA? NREGA কোনে propose কৰিছিল? উত্তৰটো চাওক the former Prime Minister of India PV Narasimha Rao has propose the NREGA Act first অৰ্থাৎ PV নৰসিংহ ৰাওৱে প্ৰথমতে NREGA এই আইনখন প্ৰপ'জ কৰিছিলে নেক্সট কুৱেশ্যনটো চাওক হোৱাট ইজ দ্য এজ অফ এপ্লাইং টু দিছ এক্ট এই এক্টখনৰ কাৰণে আবেদন কৰাৰ বয়স কিমান এনি চিটিজেন অফ ইণ্ডিয়া অফ মোৰ দেন 18 years of age residing in a rural area can apply for such a scheme অৰ্থাৎ যিসকল গ্ৰাম্য অঞ্চলৰ ৱৰ্কাৰ হয় যাৰ বয়স 18 বছৰ ওপৰত হয় তেওঁলোকে কি কৰিব পাৰে এই স্কিমখনৰ বাবে এপ্লাই কৰিব পাৰে নেক্সট কুৱেশ্যনটো হ'ল ইন দ্য NREGA হাউ ইজ এ হাউচহোল্ড ডিফাইণ্ড অৰ্থাৎ NREGAৰ আণ্ডাৰত এটা পৰিয়ালক কেনেকৈ সংজ্ঞাবদ্ধ কৰা হৈছে এতিয়া চাওক হাউচহোল্ড ৰেফাৰ্ছ টু মেম্বাৰ্ছ অফ এ ফেমিলি who are related by blood marriage or adoption and who usually live together share meals and have a shared ration card অৰ্থাৎ NREGAৰ আণ্ডাৰত সেইটোকে পৰিয়াল বুলি কোৱা হৈছে যিটো পৰিয়ালৰ ব্যক্তিসকলৰ মাজত তেজৰ সম্পৰ্ক আছে বিবাহৰ সম্পৰ্ক আছে বা তেওঁলোকৰ মাজত খাদ্যৰ শ্বেয়াৰ হয় তেওঁলোক একেলগে থাকে ৰেচন কাৰ্ড আছে তেওঁলোককে কি বুলি কোৱা হয় এটা হাউচহোল্ড বুলি কোৱা হয় অৰ্থাৎ এটা পৰিয়াল বুলি স্বীকৃতি দিয়া হয় নেক্সট কুৱেশ্যনটো হ'ল হাউ লং ডজ দ্য ৰেজিষ্ট্ৰেশ্যন ফৰ এ ৱৰ্ক কাৰ্ড ভেলিড অৰ্থাৎ এই যিখন কাৰ্ড আমি যিখন MGNREGA আণ্ডাৰত যিখন জব কাৰ্ড পাওঁ সেই জব কাৰ্ডখনৰ ভেলিডিটি কিমান দিনৰ বাবে হয় জব কাৰ্ডখনৰ ভেলিডিটি 5 yearsৰ বাবে হয় অৰ্থাৎ ৰেজিষ্ট্ৰেশ্যন 5 yearsৰ বাবে ভেলিড হৈ থাকে আৰু যদি তাক ৰিনিউড কৰে তেতিয়াহ'লে ই পুনৰবাৰ ভেলিড হয় গতিকে আজি আছিল প্ৰশ্ন ইমানেই যদি প্ৰশ্নখিনিৰ পৰা আপোনালোকে নতুন কথা কিবা জানিছে তেতিয়াহ'লে কমেণ্ট কৰি জনাব নিশ্চয় ভাল লাগিব আজিলৈ ইমানেই ধন্যবাদ